22 জুনৰ নিখাৰ পৰা আৰম্ভ হ'ব অম্বুবাচী মেলা। ভক্ত সাধু সন্ন্যাসীৰ আগমনত উথপ থপ নীলাচলৰ বুকু। জয় মা কামাখ্যা, জয় জয় কামাখ্যা, জয় মা কামাখ্যা, জয় মা কামাখ্যা। ভিন্ন বেশভূষাৰে শক্তিপীঠত তন্ত্ৰ মন্ত্ৰৰ চমৎকাৰ সাধু বাবাৰ। একৈশ জুনত আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসত একেলগে যোগ সাধনাত প্ৰতি হোৱাৰ সংকল্প সাধু সন্ন্যাসীৰ। हम लोग यही सूचना देते हैं, 21 तारीख से आप लोग योगा करिए। समाज को पास यही सूचना देते हैं नागा बाबा को तरफ से, योगा करेगा मन सुंदर रहेगा, शरीर सुंदर रहेगा। অম্বুবাচী মেলাৰ প্ৰাক্ষণত উখল মাখল শক্তিপীঠ। দেশ বিদেশৰ বিভিন্ন প্ৰান্তৰ পৰা আগমন ঘটিছে মা কামাখ্যাৰ ভক্তৰ। ভিন্ন বেশভূষাৰে নীলাচলৰ বুকুত ভৰি থৈছে অগণন সাধু সন্ন্যাসীয়ে। প্ৰতি বছৰৰ দৰে সহস্ৰাধিক ভক্তই পদব্ৰজে সমদল কৰি আহিছে মা কামাখ্যা মন্দিৰলৈ। সকলোৰে মুখত মা কামাখ্যাৰ জয়ধ্বনি। অম্বুবাচীৰ নিবৃতিলৈকে এইসকল ভক্তই পূজা কৰিব মা কামাখ্যাক। ওম ক্লিম ক্লিম কামাখ্যা ক্লিম ক্লিম নমঃ, ক্লিম ক্লিম কামাখ্যা ক্লিম ক্লিম নমঃ। একেদৰে অম্বুবাচী তন্ত্ৰ মন্ত্ৰৰ মায়াজালেৰে অলৌকিকতাৰ সৃষ্টি কৰিবলৈ সাজু সাধু সন্ন্যাসী। মাৰেগা ফট বাগেগা ভূত, কেনা কামাখ্যা কামা আৰক্ষা। অম্বুবাচীত সকলোৱে যাগ যজ্ঞৰে আৰাধনা কৰিব মা কামাখ্যাক। মাৰ আৰাধনাৰে চমৎকাৰী শক্তি লাভ কৰিবলৈ সাজু হৈছে সাধু সন্ন্যাসী। भारी से भारी संख्यक साधु का आने का सूचना है। जो हम लोग का मुखिया है, हम लोग का जो गुरुपीर है, इस बार उन लोग का आने का संभावना है। भारतवर्ष से भी आया, नेपाल से आया, बांग्लादेश से आया, विभिन्न प्रांत से, भारत भूमि से भी तो आया, दूसरा क्षेत्र से भी विभिन्न प्रांत से नागा बाबा लोग पहुँच गया। उल्लेख से 21 জুনত আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ দিনা সকলো সাধু সন্ন্যাসী একগোট হৈ যোগ সাধনাত ব্ৰতি হোৱাৰ সংকল্প লৈছে। যোগ অভ্যাস কৰিলে মন আৰু শৰীৰ সুন্দৰ হৈ থাকে কলে সাধু বাবাই। হাম লোক 5 সাল 7 সাল সে যোগা দিৱস কৰ ৰহে, ইস বাৰ ভি হাম লোক কৰি পান 2,500-3,000 সাধু লেকে যোগা কা ব্যৱস্থা কৰেগা। নাগা বাবা লোক তো ৰহেগে, অঘৰি পীৰ পাইগম্বৰ সব ৰহেগে। লক্ষ লক্ষ ভকত আৰু সাধু সন্ন্যাসীৰ আগমনত উখল মাখল মা কামাখ্যা ধাম। কেমেৰা পাৰ্চন দেৱাংগৰ সৈতে মনোৰঞ্জন দত্ত, নিউজ লাইভ, গুৱাহাটী।